आदत डाल ले। नमस्ते गाइस, अस्सलाम वालेकुम, नमस्कार, वेलकम और वेलकम बैक टू माय यूट्यूब चैनल। आपनलोगर सकलके मोर हिरो चैनल स्वागतम जनाइछो। आशा करिछो आपनलोग सकलवे ভালে আছে, मोर पिसे ভালে, आपनलोगर दुआत माने आमारो ভাল, आमार दुइटार दे। आदा আজি मर्निंग मर्निंग एयाखु उठिए जस्ट फ्रेश होल आरो पानी खाय आहिए केमेरात लागिगो आरो भिडियोटो आरम्भ करिलु। एटा मय घरर काम करि आसु, माने बिसना ठीक करि आसु। এতিয়া ভিডিওটা হ্যাক কৰিলো, আটা ভিডিও আৰম্ভ কৰি দিলো। তেতিয়া মৰ্নিং মৰ্নিং যদি ভিডিওটো আৰম্ভ কৰি দিওঁ, গোটেই দিন ভিডিও কৰিবলৈ কাৰণে মন গৈ থাকে, নহ'লে আপোনালোকে কি কয় যে আটা আজিকালি মানে মই স্পীড কথা পাতোঁ, তো সেইটো কাৰণে এতিয়া মই শ্ল' শ্ল' কথা পাতিবলৈ মই প্ৰেক্টিছ কৰি আছোঁ। প্ৰেক্টিছ কৰিব নালাগে বাৰু, কাৰণ কিমানো দিন হৈছে, হয় না, মই শিকি যাম। তো আজি ভিডিঅ'টো আৰম্ভ কৰিলোঁ, চাই যাব ভিডিঅ'টো একেবাৰে শেষলৈকে। আৰু এই যোনটো ষ্টেণ্ডাৰ্ড আছে ন, ইয়াত থোৱা আছে দেই, মই অলপ চেঞ্জ কৰিলোঁ। এইটো মই লৈ আনিলোঁ এইডোখৰি, আৰু ইয়াত থৈছোঁ এয়া টুল এটা থৈছোঁ, পানী বটল চটল থ'বলৈ সুবিধা হয় ন, সেইটো কাৰণে। চাই যাব ভিডিঅ'টো একেবাৰে শেষলৈকে। মই আমাৰ কাম বন কৰা হৈ গ'ল, আৰু মই ভাবিছোঁ যে মই ৰিক্ৰিয়েট কৰিম, কাৰ কৰিম, তাৰ কাৰণে বস্তুবোৰ যা যোগাৰ কৰি আছোঁ। আমাৰ পৰা ল'লোঁ শাড়ী, ব্লাউজ আৰু গহনা বিচাৰিব গ'লোঁ, গহনা বিচাৰি তাত মিল কেইটামান মিলিছে, কেইটামান নিমিলিছে, তো সেইটো কাৰণে এতিয়া ভাবিছোঁ আমাৰো মই যাম একে ওচৰৰ বাজনী ঘৰ, ওচৰৰ বাজনী ঘৰত যাম। এতিয়া পটককে যাওঁ আমাৰ লগত বাহঁতৰ ঘৰলৈ, আমাক টানি টুনি লৈ আহিলোঁ, বলকচোন যা, আমাক ঘৰ হাৰিব দিয়া নাই, বলক যাওঁ, বলক কালেকশ্যন কৰি পালোঁতো। এতিয়া গৈ এটা ৰিক্ৰিয়েট কৰিবলৈ কিমান কষ্ট লাগে, মোৰ ওচৰত গোটেইখিনি বস্তু এভেইলেবল নাই, নাথাকিলেতো কোনো প্ৰব্লেম নাই, কিন্তু কালেকশ্যন কৰিবই লাগিব, নহ'লে বজাৰ হ'লেও মোৰ যাব লাগিব। এতিয়া বজাৰৰ পৰা বাচি গ'লোঁ, এতিয়া গৈ ডাইৰেক্ট ভিডিঅ'টো বনাব পাৰিম আৰু। একেবাৰে পুৰণা, একেবাৰে বহুত বছৰৰ পুৰণা চাগে ন। মই এয়া কিবাকিবি ঢেৰ আনিলোঁ, বেছি একো নাই যিটো মই ৰিক্ৰিয়েট কৰিম বুলি ভাবিছোঁ ন। তো আপোনালোকে চাই গেছ কৰিছে চাগে মই কি ৰিক্ৰিয়েট কৰিম, হোৱাইট শাড়ী, হোৱাইট ব্লাউজ, লগতে এনেকুৱা জুৱেলাৰী। এয়া হোৱাইট কালাৰ শাড়ী আৰু খোপাত লগোৱা ফুল, ইয়াৰিং। এতিয়া ৰেডি হওঁ আৰু ন। আপোনালোকে থাম্বনেইল চাই গম পালেই চাকে মই কোনখন চিনেমাৰ মেইন এক্ট্ৰেছৰ যোনগৰাকী হয় তেওঁৰ ৰিক্ৰিয়েট কৰিম। কিমান পাৰোঁ একো ৱে নাজানো, আৰু এটা কথা, মোৰ ওচৰত একো ৱে যা যোগাৰ নথকাকৈ ছাডেনলি মই প্লেনিং কৰিলোঁ। মিষ্টাৰো ঘৰত নাছিলে, মিষ্টাৰ ডিউটিত গৈছিলে, তো ছাডেনলি প্লেনিং কৰিলোঁ, ঘৰত বহি বহি বৰ হৈ গৈছোঁ, তো এইকেইটা এনেকৈ কৰোঁ, কিনো লাগিব, শাড়ী এখন লাগিব যিটো হোৱাইট কালাৰ থাকিব, আৰু এনেকৈ লিপষ্টিক লগাব লাগিব, বাছ সিমানেই জানো, বাকী একোৱে মিলোৱা নাই। কিন্তু এতিয়া মই গম পাইছোঁ যে কিমান কষ্টত আকৌ অকলে এতিয়া মই এয়া ৰিক্ৰিয়েট কৰিবলৈ প্ৰথম মোৰ মই এনেকুৱা আছোঁ, তাৰপিছত ইয়াৰ পাছত কি গেট আপ হ'ব সেনেকৈ মই চেষ্টা কৰি আছোঁ। কিন্তু চাওক মই কেইটা টেক লৈছোঁ, এবাৰ হৈ গ'ল, দুবাৰ হৈ গ'ল, তিনিবাৰ হৈ গ'ল, চাৰিবাৰ হৈ গ'ল, পাঁচবাৰৰ মূৰত গৈ মোৰ মানে ফাইনেল হৈছে আৰু। সেইটো কাৰণে মানে মই এতিয়া এনেকুৱা হৈছোঁ, ডাইৰেক্ট মই সেইটো গেট আপত আহি যাম। তো এতিয়া ভাবিছোঁ মই, তো এতিয়াতো মই গাংগুবাই বনিম ন, তো সেইটো কাৰণে মোৰ চুলি আছে ষ্ট্ৰেট, তাত অকণ আগফালৰ হেয়াৰখিনিৰ মাজত হেতা আছে, আৰু আগফালৰখিনি অকণ কাৰ্ল কৰি কেনেকৈ কি বান্ধিব লাগে আপোনালোকেতো জানেই, তো সেই আগফালৰখিনি অলপ কাৰ্ল কৰোঁ। তো এতিয়া কি কৰিম কি নকৰোঁ একো আইডিয়া নাই, তো মই ভাবিলোঁ অলপ এয়া মানে কাৰ্লাৰ দি কাৰ্ল কৰি চাওঁচোন কি হয়। মোৰ ওচৰত মানে একো যা যোগাৰেই নাই, যদি মই আগতীয়াকৈ ভাবি থাকোঁ ভাবিলোঁ হয় বা মিষ্টাৰৰ লগতো শ্বেয়াৰ কৰিলোঁ হয় এনেকৈ ৰিক্ৰিয়েট কৰিম বুলি ভাবিছোঁ, তো কি কয় তা হাজবেণ্ডো মানে এটা ছাজেষ্ট কৰিলেহেঁতেন ন, না তুমি এইটো কৰিবা সেইটো কৰিবা, মই একো নাজানো, পটককৈ মানে মনত আহিলে পটককৈ কৰি দিলোঁ। তো এতিয়া মই কাৰ্ল কৰি আছোঁ, বৰ্তমান কি হৈছে নাজানো, এতিয়াৰ টাইম হৈছে 12 বাজি পাৰে হ'ল আৰু মই এতিয়াৰ পৰা আৰম্ভ কৰিছোঁ। তো কাৰ্ল কৰিলোঁ, কাৰ মোৰ বা নহৈছে, মানে কাৰ্ল হৈছে মোৰ মানে অকলে মানে প্ৰব্লেম হৈ গৈছে পাছফাললৈকে। তো মই ভাবিছোঁ না, কাৰ্ল কৰিলে চুলিখিনি একেবাৰে মানে লাগিয়ে আছে, তাৰ লগত সেনেকৈ লাগি থাকিলে নহ'ব ন, মানে একেবাৰে গুৰিৰ লগত চিপু চিপু লাগিছে,
আছে তো ভাবিলো ক্রিম্পার কইলো ক্রিম্পিং কইলে মানে চুলিখিনি অকন ভলিউম আহে ন তো হে ক্রিম্পিং করিছো তেতিয়া সাউন্ড অকন চুলিখিনি ফুলা ফুলা হলে হে ভাল লাগিব আকফল দখর তো এটা মই ক্রিম্পিং করি আছো এইখিনিতে মই ইমান প্রবলেম এবার রিং লাইট লগাইছো এবার এইটু লগাইছো এবার হেটু লগাইছো আকো চুলিখিনি হেয়ার স্টাইল এনেকুয়া আছিল ন তো হেয়া হেটু ভাজতে এবার দি চাইছো কেনেকুয়া লাগিব তো চুলিখিনি মই ভাবিছিলোঁ কাৰ্ল কৰিম বুলি কিন্তু কাৰ্ল কৰাত মোৰ চুলিখিনি ভলিউম অহা নাই ভাবিলোঁ ক্রিম্পাৰ কৰি দিওঁ তেতিয়া মই ক্রিম্পাৰ কৰোঁ কিন্তু ষ্টেণ্ডটো মোৰ অলপ প্রথমত ভাবিছো চুলিখিনিকে বান্ধি লও নহলে পাছত মেকআপৰ পাছত ন মই পুৰা ঘামি যাওঁ আৰু মেকআপ বেয়া হৈ যায় তো এতিয়া গোটেই ৰেডি হৈ আপোনালোকক লগ পাইছো সো গাইজ এয়া মোৰ ফাইনেল লুক যিটো মই ৰিক্রিয়েট কৰিলোঁ আলিয়া ভাটৰ যিটো চিনেমা বনাইছিলে ন যিটো পুৰা ভাইৰেল হৈছে সেই গংগুবাইৰ চিনেমাখনৰ লুক ৰিক্রিয়েট কৰিবলৈ চেষ্টা কৰিলোঁ এতিয়া নাজানো কিমানখিনি হৈছে গংগুবাই প্ৰেচিডেণ্ট কামাটিপুৰা কুমাৰী আপনে ছোড়া নাই আৰু শ্ৰীমতী কবি কিছনে বনায়া হি পূৰ্বা কালেকশ্যন কৰিছোঁ চুৰিও নাই এনেকৈ মিলাই মিলি পিন্ধিছোঁ আৰু আৰু আমাৰ শাৰীৰে আজি এনেকুৱা কৰিলোঁ দেখাম ফুল লুকটো আগত এতিয়া খানা খাই লওক সেই গংগুবাই ডাইটিং সেই গংগুবাই ক্ষীণ সেই গংগুবাই আগত খাব আকৌ হাওঁতে হাওঁতে চৰজনে খাব গংগুবাই ভাত খাইছে কি হয় আৰু আপোনালোকে এইটো ক'ব পাৰে যে হাহু আম্মাই কাম কৰি আছে আৰু তুমি এইবোৰ কৰি আছা তো এইবোৰ মোক কৰিব কৈছে মোৰ আম্মাই দেই তো সেইটো কাৰণে মই কৰিছোঁ তো তাৰ কাৰণে আপোনালোকে যি টি কমেণ্ট নকৰিব যিহেতু আমাৰ ফেমিলিৰ সকলো মানুহে মোৰ কমেণ্টবোৰ চেক কৰে এনেকুৱা কমেণ্ট নকৰিব যাৰ মনত মানুহৰ মনত যাতে আঘাত পায় কাৰণ এটা কমেণ্টে মানুহক উৎসাহ দিব পাৰে আৰু মানুহক একেবাৰে দুখিত কৰিব পাৰে তো সেইটো কাৰণে এতিয়া মই ভাত খাই আছোঁ আৰু এইটো মই ৰিক্ৰিয়েট কৰি মই অকলে যদিও বহুত এনজয় কৰিলোঁ অলপ সময় লাগিলে কিন্তু নেক্সট অকলে কৰিলোঁ হয় কিন্তু আম্মা মোক বহুত হেল্প কৰিছে কাৰণ গোটেই দিন আম্মা মোৰ ভাগৰ কাম আম্মা কৰিলে আৰু মই এইবোৰ কৰিলোঁ আৰু ইয়াৰ প্লিজ লিপষ্টিক আঁতৰি গৈছে টপটককৈ সেই লিপষ্টিক লগাই ল'লোঁ আৰু মোৰ ফুল লগাইছোঁ ন এইফালে এয়া চোক আইনাত ফুল লগাইছোঁ ন তো ফুলকেইপা মানে দেখা পোৱা নাই এতিয়া মই ভাবিছোঁ কিবা কৰোঁ বুলি আৰু এইফালে মই ষ্টেণ্ড লগাই লৈছোঁ ফুটবল ৰিং লাইটৰ আৰু ৰিং লাইটৰ পোহৰটো হেৰি কৰি লওঁ এইটো ইমান এটা খাচ নহ'ব এইটো ভাল হ'ব ৰাইয়া কাৰণ এই গল্ডেন কালাৰটো যদি মুখত পৰে ন তেতিয়াই ভাল হ'ব যোনটো হোৱাইটটো আছে হোৱাইটটো ইমান এটা খাচ নহ'ব এইটো মিলিব তাৰ লগত তো এতিয়া এইটোতে কেইকপিমান ফটো মাৰি লওঁ ঘৰত যিহেতু অকলে আছোঁ মিষ্টাৰ গোল্ড আম্মা বহুতখিনি হেল্প কৰি দিছে এতিয়া মই এইটো ইয়াত লৈ আনো এই ৱালটোতে বনাম ফটো কেইকপিমান ল'ম যাতে মই এইটো এডিট কৰি কিবা এটা কৰিব পাৰোঁ মিলাম এই লুকটো যদি আপোনালোকে ভাল পাইছে আৰু এই ভিডিঅ'টোত যদি আপোনালোকে মৰম দিয়ে তো ভাবিছোঁ নেক্সট ভিডিঅ' এইটোতো কোনো প্লেনিং কৰা নাছিলোঁ ন নেক্সট ভিডিঅ'ত ভালদৰে প্লেনিং কৰি একেবাৰে মিলাই মিলাই মানে ফটো মাৰিম ৰিলছো বনাম ভিডিঅ' মানে ব্লগো বনাম তো সেনেকৈ আমাৰ চ' গাইজ মুখৰ কথা নহয় এইবোৰ কৰা এতিয়ালৈকে মই কেইটা বাজিলে 4:15 বাজিলে 4:30 বাজিলে মই কৰিয়ে আছোঁ মোৰ ফটোহে মৰা হ'ল অকলে অকলে কৰিছোঁ ন সেইটো কাৰণে অলপ দেৰি লাগিছে ফটোহে মৰা হ'ল বাকী মেকআপ কৰোঁতে ইমান দেৰি লাগিলে মেকআপ হেয়াৰ ষ্টাইল আৰু ড্ৰেছ আপ কৰোঁতে অলপ টাইম লাগিলে বাকী এতিয়া ফটো কেইটামান মিলাই মিলাই মাৰি আছোঁ বাৰু স্ক্ৰীণত দি দিম আপোনালোকক আৰু এতিয়া মেইনটো আহিছে যিটো কেইটামান ৰিলছ বনাম ইয়াৰ ওলাইছোঁ অকলে অকলে ন এতিয়া মোৰ কষ্ট আপোনালোকক কেনেকুৱা লাগিছে একমাত্ৰ কষ্টৰ কাৰণে এটা লাইক কৰি দিব অকলে অকলে যিহেতু কৰি আছোঁ ন এতিয়া এটা এইটো এনেকুৱা এটা প'ষ্ট আছে ন নামাস্তে এইটো প'ষ্ট বনাই আছোঁ অথনিৰ পৰা হোৱাগৈ নাই বাকী চেম্বটো হোৱা নাই ময়ো জানো ন নিজেই যিমানখিনি মই পাৰিছোঁ সিমানখিনি থুলমূলীয়া নিজে যিখিনি জানো সেইখিনিয়ে কৰিলোঁ বাকী মিলিছিলে নাই সেয়ে আপোনালোকে ক'ব আৰু গংগুবাইৰ চিনেমাখনৰ লুক ৰিক্ৰিয়েট কৰিবলৈ চেষ্টা কৰিলোঁ এতিয়া নাজানো কিমানখিনি হৈছে আপোনালোকে কমেণ্ট আহি গ'ল কি যাই যোৱা
এই শর্টটো লোৱা নাছিল এটা দি মোক ফুল ফুল কেটা তুমি আনিলা এইখিনি খুজি অনা এইটো খুজি অনা এই ফুল কিবা খুজি আনা কবা খুজিলা শাড়ীটো আমাৰে হয় এইটো পিংকিৰ হয় এইটো মায়ে কেতিয়া আনুছিল খাৰু হয় মই পাহৰিয়ে গ'লো খাৰু খাৰু মই শাড়ী খাব আজি স্কিনটো কাম নকৰিছে আজি এই লুকটো মই ৰিক্ৰিয়েট কৰিলোঁ গংগুবাইৰ আলিয়া ভাটৰ কিমানখিনি পাৰিছোঁ নাজানো সেইটো আপোনালোকে ক'ব মই কিমানখিনি পাৰিছোঁ নে নোৱাৰিছোঁ হৈছে নাই সেইটো ক'ব চেষ্টা কৰিছোঁ দেই গোটেই গেটআপটোতো ল'বলৈ নোৱাৰিম ন আৰু মই ইমানখিনি মোৰ পৰা হৈছে মই সিমানখিনিয়ে কৰিছোঁ বাকী আপোনালোকে চাই লওক কেনেকুৱা হৈছে ডিঙিত পিন্ধিবলৈ এইটোৰ হেৰিটো কেইটামান ডাইলগত ডিঙিত একো নাই কেইটামান ডাইলগত ডিঙিত আছে যিটো মোৰ ওচৰত নাই বৰ্তমান তো এতিয়া সেইকেইটা যিকেইটা ডিঙিত নাই সেইকেইটা দিয়ে কাম চলাব লাগিব তুমি কি মোক মাজে মাজে ডিষ্টাৰ্ব দি আছা নমস্তে এনেকা কৈছা চোৱা এনেকা লৈ নমস্তে ফটোকেইটা তুমি মাৰি দিয়া এতিয়া হৈ গ'ল মই ৰিক্ৰিয়েট কৰিলোঁ অৰিজিনেল গংগুবাই আছিলে ক্ষীণ আৰু এজনী মতি বুলি নকওঁ একেবাৰে ফাটি চিটিও যোৱা নাই বাৰু মিডিয়াম আছোঁ হেভিলি স্লিম ফিগাৰ নহয় দেই তো এতিয়া মই ৰিক্ৰিয়েট কৰিছিলোঁ যিমানখিনি হ'ল নহ'ল সেইটো আপোনালোকে ক'ব আৰু এয়া মোৰ বিছনাৰ অৱস্থা ৰুমৰ অৱস্থাটো একেবাৰে বেয়া হৈ আছে তাই ভাবিছোঁ এতিয়া চেঞ্জ কৰিলোঁ ৰীল মাত্ৰ এটাই বনালোঁ দেই বহুত হাৰ্ড মোৰ মুখত নুফুটিছেই তো সেইটো কাৰণে ভাবিছোঁ এটাই ৰীলছকে বনাওঁ এতিয়া বহুত টাইমো হৈ গ'ল মগৰীৰ বাদো হৈ গ'ল মই কেতিয়া ষ্টাৰ্ট কৰিছিলোঁ এটা 12টা বজাৰ পৰা ষ্টাৰ্ট কৰিছিলোঁ এতিয়া কেইটা বাজি গ'ল হা অঁ মগৰীব হ'ব এতিয়া তো এতিয়া হৈ গ'ল কাপোৰ চাপোৰ সলা ভাগৰ লাগিছে আৰু এতিয়া ভাগৰ লাগিছে তো এতিয়া সলাই মেলি আহোঁ তাৰপাছত মই লগ পাইছোঁ ইমান দেৰি লাগিলে এইকেইটা গোটেই ড্ৰেছ আপটো কৰিবলৈ ভিডিঅ' ৰিলচ বনাবলৈ আৰু এতিয়া মই এনেকৈতে সলোৱা হৈ যাব যি কি নহওক এতিয়া সলাই মেলি আহি আপোনালোকক লগ পাই আছোঁ আৰু আপোনালোকক আজি এই লুকটো ৰিক্ৰিয়েট কৰাটো কেনেকুৱা লাগিলে জনাবলৈ একেবাৰে নাপাহৰিব ইমান ভালকৈতো জনা নাই তো ট্ৰাই কৰিলোঁ জনাব দেই জমিন পে বেঠি বহুত আচ্ছি লাগ ৰহি হ'ত আদত ডাল লে ক্যোঁকি তেরি কুর্সি তো গই গুড মৰ্ণিং আৰু আজি হয় নেক্সট ডে মৰ্ণিং কালি যিহেতু মই গংগুবাই ৰিক্ৰিয়েট কৰিছিলোঁ ন কিমানখিনি পাৰোঁ সেইটোতো মই নাজানো সেইটো আপোনালোকে ক'ব তো ভিডিঅ'টো মই হেক কৰা নাছিলোঁ তাৰ আগতে এটা কথা কৈ আপোনালোকে যদি এই ভিডিঅ'টো অলপো ভাল পাইছে ন ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব কাৰণ ইয়াত অকলে বহুত কষ্ট কৰিলোঁ বহুত একেবাৰে সাধাৰণ কথা নহয় বহুত দেৰি লাগিলে আৰু এটা কথা আজিয়ে ক'লে এই ভিডিঅ'টো চাই বহুত ভাল পাইছে তো ভাবিছে নেক্সট মই এনেকৈ ভিডিঅ' বনাওঁ বুলি তো তাৰ কাৰণে আপোনালোকে এই ভিডিঅ'ত ঢেৰ মৰম দিব লাগিব আৰু লগতে এই মই এই ভিডিঅ'টো অকলে কৰিছোঁ ন এইটো ভিডিঅ' কোনো ধৰণৰ প্লেনিং কৰা নাছিলে তো ভাবিছোঁ নেক্সট ভিডিঅ'ত আপোনালোকৰ পৰা পৰামৰ্শ লৈহে আপোনালোকৰ পৰা পৰামৰ্শ লৈহে তেতিয়া মই আপোনালোকে কোনগৰাকী
ৰূপত মোক চাবলে বিচাৰে তো মই হেটোৱে ৰিক্ৰিয়েট কৰিবলৈ চেষ্টা কৰিম আৰু তাত মই বহুত কিবা কিবি টুইষ্ট ৰাখিম আৰু বহুত কিবা কিবি এডো কৰিম আৰু যোনখন মই জি গৰাকী ৰূপ লম তেওৰ পৰা হেখন ফিল্মৰে হওক বা জিৰে হওক তাৰ পৰা কিবা কিবি মই আনিবলৈ চেষ্টা কৰিম এই ভিডিঅটোত মানে নেক্সট যেতিয়া আপোনালোকে কয় বনাবলৈ আৰু ইয়াত মৰম দিয়ে তেতিয়াহে সেইটো ভিডিঅ' বনোৱা হ'ব কি কয় তো আপোনালোকে সোনকালে সোনকালে মোক 50K কৰি দিয়ক আৰু তাৰ আগতে বাৰু ভিডিঅ' বনাম সেইটো কোনো কথা নহয় তো 50K কাৰণে আৰু বেছি বাকী নাই সোনকালে সোনকালে কৰি দিয়ক তো আজিলৈ বাই বাই নেক্সট এপিছ'ড আকৌ লগ পাইছোঁ ভিডিঅ'টো ভাল লাগিলে প্লিজ লাইক কৰিব কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইবটো মেইন সেইটো কৰিবলৈ একেবাৰে নাপাহৰিব যিটো একেবাৰে বিনামূলীয়া হয় তো আজিলৈ বাই বাই নেক্সট এপিছ'ড আকৌ লগ পাই আছোঁ।